কেমেৰাৰ সন্মুখত দেখিবলৈ মই অনুৰোধ জনাইছোঁ এজাক তৰুণ তৰুণী আচলতে নিজৰ নিজৰ জীৱনৰ এটা উপযুক্ত কৰ্ম সংস্থাপন লোৱাৰ আশাৰে তেওঁলোক এনেদৰে ওলাই আহিছে এয়া বালিক্ষত্ৰৰ যি ৰাজহুৱা খেলপথাৰ আছে খেলপথাৰৰ দৃশ্য প্ৰায় চাৰি শতাধিক কিশোৰ উপযুক্ত যি তৰুণ তৰুণী তেওঁলোকে আচলতে নিজৰ কঠোৰ অনুশীলন তেওঁলোকে অব্যাহত ৰাখিছে যে জীৱনৰ যি এক উপযুক্ত যি তেওঁলোকৰ কৰ্ম সংস্থাপন বিশেষকৈ অসম আৰক্ষী হওক বা চি আৰ পি হওক হওক বা অন্যান্য যি সৰ্ব সৰ্বভাৰতীয় পৰ্যায়ত যি সামৰিক যি পৰীক্ষা তেওঁলোকে উত্তীৰ্ণ হোৱাৰ যি লক্ষ্যৰে আচলতে ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাৰ নেতৃত্বত আৰু বৰলীয়া যি ব্লকমণ্ডল আছে ব্লকমণ্ডল বিজেপিৰ সহযোগত এনেদৰে তেওঁলোকে কঠোৰ অনুশীলন কৰা পৰিলক্ষিত হৈছে মই দেখুৱাইছোঁ এইসকল যুৱক তেওঁলোকে উপযুক্ত উপযুক্ত প্ৰশিক্ষকৰ পৰা তেওঁলোকে প্ৰশিক্ষণ গ্ৰহণ কৰিছে আনফালে মই দেখুৱাইছোঁ এজাক তৰুণী যে তেওঁলোকে নিজৰ শাৰীৰিক দক্ষতা আচলতে শাৰীৰিক পাৰফৰ্মেঞ্চ তেওঁলোকে বৃদ্ধি কৰাৰ স্বাৰ্থত এনেদৰে উপযুক্ত প্ৰশিক্ষকৰ হতুৱাই তেওঁলোকে এনেদৰে প্ৰশিক্ষণ লোৱা পৰিলক্ষিত হৈছে মই দেখুৱাইছোঁ আজিৰ তাৰিখত এক যোগাত্মক দৃশ্য বুলি ক'ব লাগিব এই বালিঘত্ৰৰ বালিঘত্ৰৰ যি ৰাজহুৱা খেলপথাৰ আছে সেই খেলপথাৰৰ দৃশ্য বিধায়ক ভৱেশ কলিতাৰ উদ্যোগত এনেদৰে অনুষ্ঠিত হৈছে এই প্ৰশিক্ষণ শিবিৰ কথা উল্লেখ কৰিব লাগিব ভৱেশ কলিতাৰ উদ্যোগত আৰু বৰলীয়া যি মণ্ডল বিজেপিৰ যি উদ্যোগ সহযোগত এনেদৰে যি প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত হৈছে মই পোনে পোনে কিছু দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ প্ৰচণ্ড যি তেওঁলোকৰ যি কঠোৰ অনুশীলন এই অনুশীলনত তেওঁলোকে অব্যাহত ৰাখিছে কিয়নো তেওঁলোকে নিজকে সুস্থ তথা ফিট কৰাৰ বাবে তেওঁলোকে এনেদৰে কঠোৰ অনুশীলন কৰা পৰিলক্ষিত হৈছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যি বৰলীয়া যি বৰলীয়া যি মণ্ডল আছে বৰলীয়া মণ্ডলৰ যি তেওঁলোকৰ যি তৎপৰতা সেই তৎপৰতা সঁচা নিশ্চিতভাৱে ফল ল'ব লাগিব কিয়নো তেওঁলোকে কেৱল এই শাৰীৰিক এইসকল যুৱক যুৱতী তথা তৰুণ তৰুণীক শাৰীৰিক প্ৰশিক্ষাৰ জৰিয়তে তেওঁলোকে ব্যস্ত ৰখা নাই আৰু বিভিন্ন শিথানত উজ্বলি উঠা বিশেষকৈ নিদ হওক বা হাইস্কুল সীমান্ত পৰীক্ষাতে বা অন্যান্য পৰীক্ষাসমূহত উজলি উঠোৱা যিসকল কৃতি ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে সম্বৰ্ধনা বা তেওঁলোকে অনুপ্ৰেৰণা যোগোৱাৰ বাবে তেওঁলোকে বিভিন্ন কাৰ্যপন্থা হাতত লৈছে মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ প্ৰথমে মই ফলক কিছুমান দেখুৱাবলৈ অনুৰোধ জনাইছোঁ ফলক যি ফলক আছে ফলকখন আমি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ নিশ্চিতভাৱে শুভলক্ষণ বুলিব লাগিব যি ৰাজনৈতিক সমান্তৰালকৈ তেওঁলোকে যি সমাজ নীতিৰ জৰিয়তে তেওঁলোকে সমাজখনকে বাৰ্তা দিয়াৰ বাবে তেওঁলোকে চেষ্টা কৰিছে অকণমান কথা পাতিম আচলতে এটাটো পৰীক্ষা চলিয়ে আছে ইয়াৰ সমান্তৰালকৈ আপোনালোকে কি কি পদক্ষেপ হাতত লৈছে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি তথা আমাৰ ৰঙীয়া সমষ্টিৰ সন্মানীয় বিধায়ক ভৱেশ কলিতা ডাঙৰীয়াৰ নেতৃত্বত আৰু ৰঙিয়া বৰলীয়া মণ্ডলৰ সহযোগত আমি অসম পুলিচৰ লিখিত আৰু শাৰীৰিক পৰীক্ষাৰ যি প্ৰশিক্ষণ ব্যৱস্থা ইয়াত ডেৰমহীয়া প্ৰশিক্ষণ ব্যৱস্থাৰে ইয়াত আমি ইতিমধ্যে চলাই আছোঁ ইতিমধ্যে প্ৰায় আঢ়ৈশকৈ ল'ৰা ছোৱালীয়ে দৈনিক ইয়াত ইয়াত প্ৰশিক্ষণ কৰি গ্ৰহণ কৰি আছে আৰু অসম আৰক্ষীৰ এক্সপাৰ্টৰ দ্বাৰা ইয়াত প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰা হৈছে তাৰ লগে লগে আমাৰ অত্যন্ত গৌৰৱৰ বিষয় আমাৰ যি পশ্চিমবৰ্গ মৌজা এই পশ্চিম গৰু মণ্ডলৰ অন্তৰ্গত এই মণ্ডলৰ মানে পশ্চিম গৰু মৌজাৰ এই মণ্ডল কিছু পশ্চিম গৰু মৌজাৰ আমি আমাৰ যি প্ৰশিক্ষণ শিবিৰ পৰিচালনা সমিতি এই পৰিচালনা সমিতিয়ে আমি উদ্যোগ লৈ ইয়াত গৌৰৱ কৰি অহণা পাঁচজনকৈ শিক্ষাৰ্থীক নীট পৰীক্ষাত উত্তীৰ্ণ হোৱা পাঁচজনকৈ শিক্ষাৰ্থীক আজি আমি ৰাজহুৱাভাৱে সম্বৰ্ধনা দিয়াৰ ব্যৱস্থা লওঁ ৰাখিছোঁ এই প্ৰশিক্ষণ শিবিৰৰ লগত সংগতি ৰাখি ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকল ইয়াত উপস্থিত হৈছে আমি সন্মানীয় ভৱেশ কলিতা ডাঙৰীয়াই যি ধৰণে নেতৃত্ব লৈছে এই নেতৃত্বক আমাৰ বালিসত্ৰবাসী ৰাইজ তথা সমগ্ৰ অসমবাসীয়ে বাসী ৰাইজে শলাগ লৈছে কিয়নো নিবনুৱা যুৱক যুৱতীসকলক মানে চাকৰিৰ ক্ষেত্ৰত অধিক যাতে গুৰুত্ব দিয়ে বা মনোনিৱেশ কৰে তাৰ বাবে এনেধৰণৰ তেখেতে প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে তাৰ লগতে তেখেতে যোৱা বছৰো এ পি এছ চি বা এ চি এছ চিৰ বিভিন্ন ছাত্ৰ ছাত্ৰীক লৈ উত্তীৰ্ণ হোৱাৰ ক্ষেত্ৰত তেখেতে মানে প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে আশা ৰাখিছোঁ এই প্ৰশিক্ষণ শিবিৰ পৰা প্ৰায় পঞ্চাছজনকৈ ল'ৰা ছোৱালীয়ে মানে অসম পুলিচে হওক বা ভাৰতবৰ্ষৰ বিভিন্ন সামৰিক বাহিনীত চাকৰি পাবলৈ সক্ষম হ'ব আৰু এই প্ৰশিক্ষণ শিবিৰৰ পৰা আমি পঞ্চাছজন ইয়াত এক্সিডেণ্ট যিবিলাক ল'ৰা ছোৱালী মাৰিব এই এক্সিডেণ্ট মৰা ল'ৰা ছোৱালীবিলাক আমি পুনৰজন পঞ্চাছজন ল'ৰা ছোৱালীক আমি আৰু আমি উদ্যোগ লৈ আমি প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা আনি বৰ্তমান সময়ত আমি এইখিনি ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ ধন্যবাদ জনাইছোঁ নিশ্চিতভাৱে প্ৰশংসনীয় পদক্ষেপ বৰলীয়া মণ্ডল বিজেপিৰ প্ৰশংসনীয় পদক্ষেপ মই পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ হৈছোঁ যে যথেষ্ট বোকাময় পথাৰ যথেষ্ট বোকাময় খেলপথাৰত কঠোৰ অনুশীলনেৰে তেওঁলোকে আচলতে নিজকে সুস্থ কৰাৰ বাবে তেওঁলোক বা নিজকে সুস্থ কৰি তেওঁলোকে সুস্থ কৰাৰ বাবে তেওঁলোক উঠি পৰি লাগিছে প্ৰশিক্ষকগৰাকীয়ে যথেষ্ট কষ্ট কৰা পৰিলক্ষিত হৈছে আৰু মই দেখুৱাইছোঁ আচলতে ইয়াক ভাল লগা দৃশ্য বুলি ক'ব লাগিব আজিৰ প্ৰজন্মৰ ক্ষেত্ৰত ভাল লগা দৃশ্য বুলি ক'ব লাগিব মই অকণমান প্ৰশিক্ষাৰ্থী যদি সম্ভৱ হয় মনৰ কথা নিশ্চিত ভৱেশ কলিতাৰ প্ৰচেষ্টা লগতে বৰলীয়া মণ্ডল বিজেপিৰ যি তেওঁলোকৰ কৰ্মকৰ্তাসকলৰ তেওঁলোকৰ যি সু ব্যৱস্থা লগতে এই অঞ্চলৰ পৰা সুখ্যাতিৰ যে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক অনুপ্ৰেৰণা যোগোৱাৰ যি প্ৰচেষ্টা হাতত লৈ যে নিশ্চিত সময় নিশ্চিতভাৱে অনাগত সময়ত যে এক যোগাত্মক ফল দেখা পোৱা যাব সেয়া নিশ্চিত হৈ পৰিছে হয়